নমস্কাৰ টিভি টাইমছলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই মাফিদা অসমৰ সমাজ আৰু ৰাজনৈতিক ক্ষেত্ৰখনলৈ এক বিশেষ খবৰ দেওবাৰে উদ্বোধন কৰা হ'ল অসম বিধানসভাৰ নৱনিৰ্মিত ভৱন লোকসভাৰ অধ্যক্ষ ওম বিৰলাই মুকলি কৰে এই নৱনিৰ্মাণ ভৱনটি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে উপস্থিত থাকে কেইবাগৰাকীও বিধায়কৰ লগতে মন্ত্ৰী এই উদ্বোধনী অনুষ্ঠানত 350 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰি উলিওৱা এই ভৱনটিৰ নিৰ্মাণ কাৰ্য আৰম্ভ কৰা হৈছিল 2011 চনত অৰ্থাৎ তৰুণ গগৈৰ কাৰ্যকালতে দীৰ্ঘ 12 বছৰ পিছত নিৰ্মাণ কৰি উলিওৱা এই ভৱনটি প্ৰতিফলিত হয় অসমৰ জনগোষ্ঠীৰ কলা সংস্কৃতি আৰু বিশেষকৈ ডিজিটেল সা-সুবিধাযুক্ত এই ভৱনটি গণতন্ত্ৰৰ সৰ্বোচ্চ মন্দিৰ বুলি আখ্যা দিয়া হৈছে বিধানসভাৰ কক্ষসমূহ চহকী আৰু বৈচিত্ৰ্যময় অসমীয়া শিল্প পৰম্পৰাৰে সজাই তোলা হৈছে অসমৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ সভ্যতা কলাকৃষ্টিৰ প্ৰতিফলন এই বিধানসভাত প্ৰতিবিম্বিত কৰা